এক দুর্ভাগ্যজনক খবর। ঈদৰ আনন্দৰ মাজতে মক্কাত করুণ ঘটনা সংঘটিত হৈছে। মক্কাত অসমৰ তিনি হজ যাত্ৰীৰ মৃত্যু হৈছে। মক্কাত মৃত্যু বৰপেটাৰ জারিনা বেগম, হাইলাকান্দিৰ সালাহা বেগম বৰভূঞা আৰু কাছাৰৰ সৈফুদ্দিন বৰভূঞা। মৃত সালাহা বেগম বৰভূঞাৰ ঘৰ হাইলাকান্দিৰ লালাবজাৰ চন্দ্ৰপুৰ অঞ্চলত। পদপিষ্ট হৈ মৃত্যু হৈছে এজনৰ, অসুস্থ হৈ প্ৰাণ গৈছে আন এজনৰ। অতি দুর্ভাগ্যজনক এক ঘটনা। ঈদৰ আনন্দৰ মাজতে এই করুণ ঘটনা সংঘটিত হৈছে মক্কাত। মক্কাত অসমৰ তিনি হজ যাত্ৰীৰ মৃত্যু হৈছে। মক্কাত মৃত্যু বৰপেটাৰ জারিনা বেগম, হাইলাকান্দিৰ সালাহা বেগম বৰভূঞা আৰু কাছাৰৰ সৈফুদ্দিন বৰভূঞাৰ। মৃত সালাহা বেগম বৰভূঞাৰ ঘৰ হাইলাকান্দিৰ লালাবজাৰ চন্দ্ৰপুৰ অঞ্চলত। পদপিষ্ট হৈ মৃত্যু হৈছে এজনৰ, অসুস্থ হৈ প্ৰাণ গৈছে আন এজনৰ। আৰু আন এজনৰ এনেধৰণেই মৃত্যু হৈছে, করুণ মৃত্যু হৈছে তেওঁলোকৰ মাজত। এক দুর্ভাগ্যজনক ঘটনা আমি জনাইছোঁ। তিনি হজ যাত্ৰীৰ মৃত্যু হৈছে। অসমৰ পৰা হজলৈ গৈছিল এই তিনি হজ যাত্ৰী আৰু তাতেই ৰোগত আক্ৰান্ত হৈ আৰু এগৰাকী পদপিষ্ট হৈ মৃত্যুমুখত পৰিছে।